নমস্কাৰ, ক্লাছ টেন ছায়েন্সৰ বায়'লজিৰ এটা কুৱেশ্যন আছিলে তোমাৰ, যে প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা নতুন জীৱৰ ক্ৰমজমৰ সংখ্যা আৰু ডি এন এৰ পৰিমাণ আগৰ প্ৰজন্মৰ মানে পিতৃ মাতৃৰ সৈতে সমভাৱে কিয় হয় বা সমান কিয় হয়। মানে পিতৃ মাতৃৰ যিমান ডি এন এ বা ক্ৰমজম থাকে আৰু সন্তান যিটো জন্ম হয় তেওঁৰ ডি এন এ আৰু ক্ৰমজমটো কিয় সমান হয়। চ' এইখিনিতে তোমাৰ এটা কমপ্লিট এটা মেথমেটিকেল তোমাৰ কেলকুলেশ্যন এটা আহে। কথাটো হ'ল যে মানুহৰ প্ৰজননৰ ক্ষেত্ৰত 23 ক্ৰমজম থাকে, মানে মানুহৰ দেহত 23 মানে টোটেল 23×2। চ' ইয়াৰে 22 মানে 22 অটোজন আৰু 1 লিংগ নিৰ্ধাৰক ক্ৰমজম মানুহৰ দেহত থাকে, মানে পুৰুষ হওক বা মহিলা হওক তেওঁলোকৰ দেহত থাকে। চ' প্ৰজনন প্ৰক্ৰিয়াৰ ফলত যেতিয়া নিষেচন হয় তেতিয়া পিতৃফালৰ পৰা 22 ইয়াত কিন্তু 22 অটোজম গৈছে আৰু মাতৃফালৰ পৰা 22, মানে কিমান হ'ল এতিয়া 22 হ'ল মাতৃফালৰ পৰা 22, পিতৃফালৰ পৰা 22। আৰু যি এডাল ক্ৰমজম বাকী থাকিলে সেই ক্ৰমজমডাল হ'ল তোমাৰ লিংগ নিৰ্ধাৰক, আৰু দুইফালৰ পৰা একোডালকৈ লিংগ নিৰ্ধাৰক ক্ৰমজমৰ লগ হৈ যোজন কোষৰ সৃষ্টি হয়, আৰু দুফালৰ পৰা একেলগে তোমাৰ ক্ৰমজম দুডাল লগ লাগি যোজন কোষটোৰ সৃষ্টি হয়, আৰু যোজন তোমাৰ যিটো কোষ থাকে সেই কোষটো বিকাশৰ ফলতেই তোমাৰ নতুন জীৱটোৰ কলা মানে বিকাশৰ ফলতে নতুন জীৱৰ গঠন হয়। গতিকে ইয়াৰ পৰা আমি দেখা পালোঁ যে নতুন জীৱৰ ক্ৰমজমৰ সংখ্যা আৰু ডি এন এৰ পৰিমাণ পিতৃ আৰু মাতৃৰ লগত সমান হয়। এইটো এটা ডায়েগ্ৰামেটিক মই তোমাৰ দেখাই দিছোঁ, সেইখিনি ডায়েগ্ৰামটো তোমালোকে নিলিখিলেই হ'ল এক্সামত। পিতৃফালত 23 থাকে আৰু মাতৃফালত 23 থাকে, মানে তাৰে 23 ক্ৰমজমৰ 23 ক্ৰমজম পিতৃফালৰ ফালৰ পৰা আহে মাতৃৰ পৰা 23, 23 22 তোমাৰ অটোজন, সেইখিনি মাতৃৰ পৰা 22 আৰু পিতৃৰ পৰা 22 জইন হ'ব, আৰু এডাল এডাল থাকি যাব, সেইডাল লিংগ নিৰ্ধাৰণ কৰিব পুৰুষ হ'বনে মহিলা হ'ব। সেই যে দুটা থাকিলে 44 লগত 2 লাগি 46 হ'ল আৰু 23, গতিকে যিটো আমাৰ পৰৱৰ্তী প্ৰজন্ম তাৰ ক্ৰমজমৰ ডি এন এৰ সংখ্যা তোমাৰ পিতৃ আৰু মাতৃ ক্ৰমজম ডি এন এৰ সংখ্যাৰ লগত সমান হয়। গতিকে এইখিনিয়ে কথা, তোমালোকে ধুনীয়াকৈ এইটো লিখিলেই হ'ল এনচাৰটো। কিবা থাকিলে ডাউট মোক জনাবা। থেংক ইউ।